লক্ষিমপুৰৰ এজাক শিশু ব্যস্ত হৈ আছে এতিয়া গুৰুজনাৰ যি সৃষ্টি গায়ন বায়নৰ আখৰাত। বিশেষভাৱে খোল বাদ্য শিকি আছে লক্ষিমপুৰৰ এজাক শিশুৱে, আৰু সেই দৃশ্য মই দেখুৱাবৰ কাৰণে বৰ্তমান উপস্থিত হৈছোঁ লক্ষিমপুৰ জিলাৰ বাধা কৰাৰ কুচিয়ামাৰী নামঘৰত উপস্থিত হৈছোঁ। আৰু দেখি আছোঁ যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি সাংস্কৃতিক শাখা, সেই শাখাৰ উদ্যোগত, শাখাৰ প্ৰচেষ্টাত এনেদৰে যিসকল এজাক শিশুৱে কান্ধত খোল লৈ গুৰুজনাৰ যি সৃষ্টি, মহান সৃষ্টি, যি কাৰো লগত আচলতে তুলনা নহয় গুৰুজনাৰ সৃষ্টিসমূহ, সেই সৃষ্টি আখৰাত ব্যস্ত হৈ আছে। ক'ব লাগিব যে অতি শুভ লক্ষণ, গুৰুজনাৰ যি সৃষ্টি সেয়া জীয়াই ৰখাৰ স্বাৰ্থত, প্ৰজন্মৰ পৰা প্ৰজন্মলৈ বিয়পাই দিয়াৰ স্বাৰ্থত এই আয়োজকসকলে যি প্ৰচেষ্টা হাতত লৈছে সেয়া নিতান্তই শলাগ ল'বলগীয়া। মই দেখুৱাই আছোঁ পোনে পোনে দৃশ্যসমূহ, যে লক্ষিমপুৰ জিলাৰ বাধা কৰাৰ কুচিয়ামাৰী নামঘৰৰ দৃশ্য। এজাক কণ কণ শিশু ব্যস্ত হৈ আছে এতিয়া গুৰুজনাৰ যি সৃষ্টি গায়ন বায়নৰ আখৰাত, কান্ধত খোল লৈ খোল বাদ্য শিকি আছে, আখৰা কৰি আছে, আৰু যিসকল উদ্যোক্তা আছে তাৰ সেইসকলে সুন্দৰ পৰিৱেশ ৰচনা কৰি প্ৰজন্মৰ পিছত প্ৰজন্মলৈ বিয়পাই দিয়াৰ যত্ন কৰিছে গুৰুজনাৰ সেই মহান সৃষ্টিসমূহ। মই পোনে পোনে তেওঁলোকৰ আখৰাৰ মাজলৈ যাবলৈ যত্ন কৰিম। প্ৰশিক্ষক আছে, প্ৰশিক্ষকৰ লগতো কথা পাতিম, কিন্তু তাৰ পূৰ্বে শিশুসকলৰ কিছু খোলৰ আখৰা চাবলৈ যত্ন কৰিম। আমি দেখুৱাই আছোঁ, পুনৰ কৈছোঁ, এয়া হ'ল কুচিয়ামাৰীৰ দৃশ্য, লক্ষিমপুৰৰ বাধা কৰাৰ কুচিয়ামাৰীৰ দৃশ্য। মই পোনে পোনে শিশুসকলৰ যি খোল বাদ্য, তেওঁলোকৰ সেই খোল বাদ্য এয়া প্ৰশিক্ষকে প্ৰশিক্ষণ দি আছে, পুনৰ দেখুৱাবৰ কাৰণে যত্ন কৰিম। তাৰ মাজতে কথাও পাতিম শিশুসকলৰ লগত, প্ৰশিক্ষকসকলৰ লগত কথা পাতিম। আৰু মই পুনৰ কৈছোঁ যে সাধাৰণতে চৰ্চাৰ বহু ক্ষেত্ৰত দেখা পোৱা যায় চৰ্চাৰ বাহিৰত থাকে গুৰুজনাৰ অনুপম সৃষ্টিসমূহ, কিন্তু তাৰ বিপৰীতে বাধা কৰাৰ এই পৰিৱেশ সঁচাকৈ অনন্য। মই পোনে পোনে যাব বিচাৰিম শিশুসকলৰ যি প্ৰশিক্ষণ চলি আছে সেই প্ৰশিক্ষণৰ মাজত। আমি এইবাৰ আয়োজকসকলৰ লগত কথা পতাৰ যত্ন কৰিম, কাৰ উদ্যোগত কেতিয়াৰ পৰা হৈ আছে আৰু কিমান দিনকৈ চলিব এই প্ৰশিক্ষণ। জয়গুৰু সংঘৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ লক্ষিমপুৰ জিলাৰ সংস্কৃতি উদ্যোগত যোৱা 25 নৱেম্বৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে আমাৰ বাদাগড় অঞ্চলৰ চেৰমাৰী গাঁৱৰ মিলনজ্যোতি প্ৰাথমিকত এই খোল বাদ্য সংস্কৰণ অনুষ্ঠিত হৈ আছে। গুৰুজনাৰ অপূৰ্ব সৃষ্টিক শ্ৰীমন্ত শংকৰদেৱ সংঘই সদায় সত্যৰ শুদ্ধভাৱে প্ৰকাশ কৰিব যত্ন কৰি আহিছে, আৰু এই অংশস্বৰূপে আজি আমাৰ প্ৰায় 35 জন শিশু প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে। আমাৰ পুৱা 6 বজাৰ পৰা ৰাতি 9 বজালৈ অনুষ্ঠান হয়। আজি হেমৰণি দিন, আমাৰ শিশুসকলে য'ত পূৰ্ণ আছিল চেষ্টা কৰিছে, খুব সুন্দৰ হৈছে, আৰু প্ৰশিক্ষকসকলে খুব ধুনীয়া শিকাইছে, আৰু ভকতৰ মাজলৈ আমাৰ এই অনুষ্ঠান আমি বিয়পাই লৈ যাব লাগিব। আমি শিশুসকলকো এনেদৰে আগুৱাই লৈ গৈ যাতে ভৱিষ্যতে ভুল বাদ্য সমাজত সত্য শুদ্ধৰূপে প্ৰতিষ্ঠিত কৰিব পাৰোঁ, তাৰে আমি উদ্দেশ্য লৈ এই অনুষ্ঠান আমি আখৰা কৰ্মশালা কৰিছোঁ। নিশ্চিতভাৱে গুৰুজনাৰ অনুপম সৃষ্টি ভুল বাদ্য ইয়াত আখৰা চলি আছে, সত্য আৰু শুদ্ধৰ ওপৰত বিকৃত নোহোৱাকৈ যাতে ইটো প্ৰজন্মৰ পৰা ইটো প্ৰজন্মই সেই বাদ্য ধৰি ৰাখিব পাৰে, পৰম্পৰা ধৰি ৰাখিব পাৰে, তাৰে প্ৰচেষ্টা অব্যাহত ৰাখিছে আয়োজকসকলে। মই পুনৰ শিশুসকলৰ যে আখৰা তাৰ মাজলৈ যাবলৈ যত্ন কৰিছোঁ।
আপোনালোক আছে যে এই দৃশ্য মই দেখাবলৈ যত্ন কৰিলোঁ লখিমপুৰ জিলাৰ বাধা কৰাৰ পৰা বাধা কৰা কুচিয়ামাৰী নামঘৰত এনেদৰে এজাক শিশুৱে গুৰুজনাৰ যি অনুপম সৃষ্টি গায়ন বায়ন তাৰে গুৰুবাদ্য কোলৰ আখৰাত তেওঁলোকে ব্যস্ত হৈ আছে। আয়োজকসকলৰ আশা যাতে নিভাঁজ ৰূপত গুৰুজনাৰ যি সৃষ্টি আছিলে সেয়া প্ৰজন্মৰ পিছত প্ৰজন্মৰ বিয়পি থাকে আৰু সেই প্ৰচেষ্টা ক'ব লাগিব এই মুহূৰ্তত নিতান্তই শলাগ ল'বলগীয়া।